Rajya punar jihadi ratonko. Ebar Morigaon Bangladeshi jihadi bisoron. Bharatar voter talikat Bangladeshor Moimon Singh zilar Mondol Islam Lahori ghatar vote kendrot vote di Mondol Islam jalot porise Morigaon aroki. Lahori ghatar pra griftar kora hoise Mondol Islam. Bangladeshor Moimon Singh zilar Kamut khali gaot ghor hoise Mondol Islamor. Mondol Islamor logote griftar hoise eti 13 bosore hihu. Mondol Islamor griftar pisote Morigaon ke dhori ahomot Bangladeshi jihadi karjokolap je punar briddhi paise take praman koise. Noor Islam, Hisape, Sormonam Loy, Lahori Ghat Homosti, Potar Talikat, Nam Antarbhukto Korisil Chita Mondol Islam. Bangladeshor Prahi, Lahori Ghat Homosti, Dokhin Senimari Prathomik Bidyaloyor Vote Kendrot, Voddan Kora Toitto Itimadhye, Arokhi Todontot Pohorole Ahise. Ar Mondol Islamok Jerar Pisot Pohorole Ahise, Bisporok Toitto. Bangladeshor Ansarul Bangla Team Somukoi, ABDR Hoite Zorito Mondol Islam. ISISor Bharat Upop Mohadek Gutor Hoiteo Zorito Chita Mondol Islam. Mondol Islamor pra jobdo hoise Bangladeshor passport, passportot thoka jonmor tarikh swadhinotar agor. Passportot ulekh thoka mote 1943 sonote jonmo hoise. Kintu Morigaon arokhe jonua mote dekha 80 bosore ejon loga nai lokjonok. Ibina ahomor porialor luk thoka boliu jonaise. Agortolar PCP re probek korisil Bharatot. Bangladeshi national kan Bangladesh passport ase aro passport agortola PCP di humaise tekhete. আৰু ইয়াতে ইয়াৰ মানুহে কয় তেখেতে ইয়াৰে নাগৰিক ইয়াৰে ভোট ইয়াত ভোট দিয়ে আগতো বলে আহি ভোট দিছে আৰু মানুহজন বয়স যেটো পাসপোৰ্টত লিখা আছে হেতু লিখা আছে 1143 এটা আমাৰ মানে সাইনটৰ আগৰ ডেট এটা দিছে কিন্তু মানুহজন চাই পলাই তো 80 বছৰজন নালাগে গতিকে গুটেইখিনি কোবাত জালিয়াতি আছে কোবাত নিশ্চয় কিবা এটা স্বার্থ আছে জড়িত এটো মানে কিবা এটা মোটিভ লৈ আল্টাৰ মোটিভ লৈ তেখেতে আহা বুলি আমি অনুমান কৰিছো মানে এতিয়া আজি কালি হেতুৱে কৈছে যে পাসপোৰ্ট লৈ পলাই ইয়া বাংলাদেশী হুমায় আৰু ইয়াতে আমাৰ ভাৰতত নহুৱা হৈ যায় মানে হেতু এটা মোটিভ লৈ পাসপোৰ্ট উলিয়াই লৈ আহে আৰু হৰু লৰা যেটো লৈ আহিছে হয়তো তেনেকুৱা মোটিভৰ আনিছিল তাক ইয়াত থৈ গলেহেন গতিকে মই ভাবো যে ইয়াত বহুত তদন্তৰ প্ৰয়োজন আছে আৰু ভাল ধৰণে তদন্ত কৰিলে গোটেই কথাখিনি ওলাই পৰিব আৰু কি ভাইছ এয়া আছে যে আৰু অধিক তদন্তৰ প্ৰয়োজন আছে পবন জুৰি দেখা আছে আমাৰ হৈতে পবন অৰ্থাৎ এক প্ৰকাৰ কব পাৰি এই মণ্ডল ইছলামক গ্ৰেপ্তাৰৰ পিছতে এতিয়া ইয়াত যে মৰিগাঁও যে কাৰ্যকলাপ চলি আছে আৰু বিশেষকৈ জিহাদী কাৰ্যকলাপ যদি মৰিগাঁও চলিছে তেতিয়াহলে মৰিগাঁও হয়তো এটা ঘাটিলৈ ৰূপান্তৰিত হোৱাৰ সম্ভাৱনা আছিল কিন্তু সময়মতে আৰক্ষী ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে সুধাপোছা অব্যাহত ৰাখিছে হয়তো জেৰাত আৰু বহু খবৰ পোহৰলৈ আহিব পাৰে বিস্ফোৰক খবৰ পবন নিশ্চয়কৈ পাপৰি এটা কথা কব লাগিব বিগত সময়ত যদি চোৱা যায় মৰিগাঁও জিলাৰ মৈৰাবাৰী লাহৰি ঘাটত বহুজন জেহাদী আচলতে ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে বা তদন্ত চলি আছে বা জেলত এতিয়াও আছে তাৰপিছত আচলতে এই যি নূৰ ইছলাম আচলতে তেখেতৰ বাংলাদেশৰ নাম হ'ল মহম্মদ ইছলাম আৰু মৰিগাঁৱত যি ভোটাধিকাৰ সাব্যস্ত কৰে দক্ষিণ শ্ৰেণীমাৰী যি প্ৰাথমিক বিদ্যালয় তাত আচলতে নূৰ ইছলাম নামে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰে আৰু এই যি আৰক্ষী যি ভাষ্য প্ৰদান কৰিছে আচলতে এই যি জেহাদ জেহাদৰ লগতো সম্পৰ্ক থাকিব পাৰে এইজন লোক আৰু ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে লাহৰিঘাট থানাত আৰু আমাক আৰক্ষী অধীক্ষকে জানিবলৈ দিয়া অনুসৰি এই যি লোকজনৰ ওপৰত আচলতে সন্দেহ আছে আৰু বিভিন্ন ধৰণৰ তদন্ত অব্যাহত ৰাখিব আৰু এটা কথা ক'ব লাগিব আচলতে এই জেহাদ জেহাদি যি কাৰ্যকলাপ পূৰ্ব সময়ত আছিল কিন্তু মৰিগাঁৱত দেখা পোৱা গৈছিল আৰু তাৰ সূত্ৰলৈ আচলতে আৰক্ষীয়ে এক বৃহৎ তদন্ত কৰিব আৰু তদন্ত অন্তত আচলতে নিশ্চয়কৈ সকলো তথ্য আৰক্ষীৰ হাতলৈ আহিব পাপৰি পাপন ধন্যবাদ জনাইছো আৰক্ষীয়ে ইতিমধ্যে কৈছে যে জোৰদাৰ গতি তদন্ত চলিব আৰু এই তদন্তৰ প্ৰয়োজনীয়তা আছে বুলিও আৰক্ষীয়ে ইতিমধ্যে জানিবলৈ দিছে কাৰণ যথেষ্ট বেমেজালি পোৱা গৈছে এই তথ্যসমূহৰ বিশেষকৈ তেওঁৰ যিখিনি তথ্য আছে সেই তথ্য যথেষ্ট বেমেজালি দেখিবলৈ পোৱা গৈছে বিসংগতি দেখিবলৈ পোৱা গৈছে গতিকে গোটেই বিষয়টো আৰক্ষীয়ে গুৰুত্ব সহকাৰে লৈছে